মোৰ কি পৰিচয় দিব লাগে আৰু মানুহ কোন মানুহে নাজানে মোৰ নাম সকলে জানে আৰু পৰিচয় দিব নতুনকৈ পৰিচয় আপুনিতো জানে মই খেলুৱৈৰ হয় গতিকে মোৰ আজি মোৰ দিয়াৰ কথা আছিলে নমিশ্যন কিন্তু আজিহে ফৰ্মখিনি দিলে গতিকে আজি নহ'ল এতিয়া আমাৰ ধৰক 17 তাৰিখত আমি দিম বুলি আশা আছে মই অসম জনমৰ্চাৰ পৰা খেলিম আঞ্চলিক বাট এইটো আমি ধৰ্মনিৰপেক্ষ এখন আঞ্চলিক দল মই সাধাৰণ সম্পাদক হয় আৰু সেইখানে মই ৰিচিপ্ট ইতিমধ্যে ল'লোঁ আপোনালোকে দেখা পাইছে গতিকে মই 17 তাৰিখত মোৰ নমিশ্যনটো হ'ব মোৰ উচ্চ আপোনালোকে জানে যে মই কিমান দুৰ্নীতিৰ বিৰুদ্ধে অন্যায়ৰ বিৰুদ্ধে কিমান মাত মাতি আছোঁ নিশ্চয় আপোনালোকে জানে গতিকে আমাৰ যিখিনি প্ৰাপ্য যিখিনি আমি হেৰুৱাইছোঁ সেই বস্তুটো আমি ঘূৰাই আনিব লাগে আমাৰ যিখিনি সমস্যা আটাইতকৈ ধৰিবলৈ গ'লে 543 সমষ্টি আছে তাৰ ভিতৰত ব্যতিক্ৰম সমষ্টি হ'ল ধুবুৰী সমষ্টি দিল্লীৰ যিখিনি আমাৰ ভাৰতবৰ্ষৰ ভিতৰতে আছে গতিকে আমাৰ সেই ধুবুৰীখন উন্নয়ন কৰিবৰ কাৰণে বহুত কাম কৰিবলগীয়া আছে গতিকে আমি সেইখিনি কাম কৰিম সেইকাৰণে আমাৰ লগত কাৰো লগত প্ৰতিদ্বন্দ্বিতা নহয় কাৰণ আমি লোকেল হয় সেইটো সকলোৱে জানে আৰু ইয়াতকৈ কি আছে আপুনি কিমান ভোট পাব বুলি আমি এক ভোটে হ'লেও আমি জিকিম জিকিম সেইটো ফাইনেল মানুহে এইবাৰ আকোৱাই লৈছে চুকুৱালি এইবাৰ আকোৱাই লৈছে জয় জয় মই মই ইয়াত আৰু বেলেগৰ কোনো ফেক্টৰ নহয় ভাৰতৰ প্ৰতিজন নাগৰিকৰ অধিকাৰ আছে খেলক সিহঁতৰ কি কথা আছে খেলিব এইবাৰ পশু খেতা নিশ্চয় খাই আছে আপোনালোকে ঠায়ে ঠাই দেখা পাইছে চুকুৱালি আগৰ ইলেকশ্যনত বহুত কৈছিলে মানুহ কোনে বিশ্বাস নকৰে তেওঁলোকে ভোট দিছিল এতিয়া সকলোৱে ওলাই আহিছে আজমল একৰ্ষ সকলোৱে কয় কিয় কয় এই কথাটো আপোনালোকে জানিব লাগিব যে সঁচা বস্তুটো ওলাই গৈছে চুকুৱালি কৈছিলে সেই কথাটো বিশ্বাস নহয় আৰু এটা আহি আছে তেওঁ তেনেকুৱাই হ'ব গতিকে ইয়াত আৰু কি যে চাব কিমান মানুহ আহিব অহাৰ পিছতে চাম এতিয়া আৰু কি আছে হ'ব আপোনালোকে দেখা পাইছে 15 বছৰ মোৰতো ডিটেইলছ আছে মই এতিয়া নমিনেশ্যন চাবমিটৰ পিছত মই দিম এতিয়া কাৰণ কাউণ্ট ডাউন চলি আছে মামা যেতিয়া যেতিয়া মানে জেলত ভৰাই দিয়ে কৈছে সেইকাৰণে আমি একো নকওঁ এতিয়া বেছিভাগ গতিকে আমি ৰিচিপ্টটো কাঢ়িলোঁ আজি সেইটোৱে আমি ৱেলকাম জনালোঁ আপোনালোকক আমি নেক্সট নমিনেশ্যনত আপোনালোকক লগ পাম বাছ কথা পাতিম আমাৰ কোনো আস্থা নাই আমাৰ টোটেল 27 লাখৰ ওপৰত আছে 27 লাখ ধৰক